नमस्कार, मैं कल्पिता आपनालोक सकुलके पुनर एबार कल्पिता क्रिएटिव कॉर्नरले स्वागत जनाइछो। आज मैं आपनालोक बनाय देखाम एटा मला, एटा साधारण मला आमी की दरे हजाब पारो घरते ताके देखाम बोली भाबिछो। किन्तु तार आगते आपुनि जदि मोर चेनेल प्रथम बार चाय आछे तेतियाले प्लीज सबस्क्राइब करि लबो आरु तेतियाहे आपनालोके आहिबोलगिया भिडिओ बिलाक पाइ थाकिब। आरु जि सकले आगर पर चाय आछे तेओलोके अलपमान शेयर करि दिबो, ठीक आछे? आरु बेसि देरि नकरु साहब म मलाटो की दरे बनालो। मैं किदरे बनाइछो मलाटो, प्रथमते मैं मलाटो कलर करि लैछो ब्लैक कलर फेब्रिक और ब्लैक कलर करिछो मैं इयात। आरु इयात मैं व्यवहार करिछो 12 नम्बर ब्राश। किनि करा होइ जोर पिसत मैं हुकाबले दिछो। आरु एखिनि समयते मैं ए शिल्पकार तो बनाय लैछो, मिक्स करि लम। शिल्पकार एतु होइसे एक प्रकारर माटि बुलि कब पारि। इयार भितरत दुटा पेकेट हुमाय थाके, एटा होइसे हार्डनर आरु एटा होइसे रेजिन। আৰু মাটিটো আমি যেতিয়া বনাওঁ তেতিয়া এটা কথা সদায় মনত থ'ব লাগে যে মাটিখিনি দুইটাৰ পৰিমাণ যাতে সমানকৈ লওঁ আমি। এটা যদি কম বেছি হয় তেতিয়া আমাৰ হ'ব পাৰে যে কেতিয়াবা সোনকালে শুকাই গৈছে, নাইবা কেতিয়াবা হ'ব পাৰে যে খুব বহুত দেৰিলৈকে শুকুৱা নাই আমাৰ মাটিটো। আৰু আপোনালোকে মন কৰিছে যে তলত মই এখন পলিথিনৰ শ্বিট লৈ লৈছোঁ। পলিথিনৰ শ্বিটখন ল'লে বহুতখিনি সুবিধা হয় ইয়াত সানিবলৈ মেলিবলৈ, আৰু কি হয় ইয়াত দাগ লাগি নাযায়, নহ'লে ইয়াত এটা বগা দাগ এটা লাগি যায়। এতিয়া মই মাটিখিনি সৰু লডা এটা কৰি লৈছোঁ গুলকৈ, আৰু তাৰপিছতে এডাল পাইপৰ সহায়ত মই বেলি দিছোঁ। ইয়াত একেবাৰে জোৰ নিদিব, একেবাৰে পাতলকৈ মই বেলিছোঁ আৰু লাহেকৈ উঠাবলৈ চাম। এতিয়া মই এখন কটাৰী লৈছোঁ আৰু কটাৰীখনৰ সহায়ত দুইটা ছাইড মিলাবলৈ চাইছোঁ আৰু আগটো অকণমান জোঙা কৰি দিবলৈ চাইছোঁ। এখন পাতৰ শ্বেপ এটা দিবলৈ বিচাৰিছোঁ মই ইয়াত। এতিয়া মই কটাৰীখনে দিয়ে পাতৰ হীৰাবিলাক দি দিছোঁ, লাহে লাহে দি দিছোঁ। ইয়াৰ পাছত মই যিখন পাত বনাই থৈছোঁ সেইখন শুকাই টান হোৱাৰ আগতেই মই মলাটোত বহাই দিছোঁ লাহেকৈ উঠাই পেলাই। যিখিনি মই শিল্পকাৰ মাটি থৈ গৈছিলোঁ সেই মাটিখিনিও মই একেলগে মিক্স কৰি ল'লোঁ। আৰু আঠটা সৰু সৰু বল বনাইছোঁ, এই বলকেইটাৰ পৰাই মই গোলাপ ফুলৰ পাহিটো বনাম। এতিয়া মই বেলি পেলাই সৰু সৰু বলকেইটা বেলি লৈছোঁ আৰু বেলি লোৱাৰ পিছত এনেদৰে মেৰিয়াই গৈছোঁ। পাহি দি পেলাই তাৰ ওপৰত আৰু ইটো পাহি মই মেৰিয়াই দিছোঁ ছাইডটো অকণমান লগাই পেলাই, তাৰপিছতে লগাই দিছোঁ এনেকৈ। মাটিখিনি অলপমান ঢিলা হৈ থাকে আৰু ছাইডটো উলিয়াই দিছোঁ মই। ফুলপাহ হৈ গৈছে কিন্তু তলফালে যিখিনি মাটি বেছি হৈ আছে সেই মাটিখিনি মই এৰুৱাই দিছোঁ। কি অলপমান মোৰ ৰৈ গৈছিলে সেইখিনি মাটিয়েদিও মই অলপ দীঘলকৈ ডিজাইন এটা দি দিছোঁ। মই কেইঘণ্টামানৰ কাৰণে থৈ দিম, অলপ শুকাবৰ কাৰণে দিম। শুকোৱাৰ পিছতে মই প্ৰথমতে বেচ কোট এটা দি লৈছোঁ। ইয়াত মই দিছোঁ বগা ফেব্ৰিকৰ কালাৰ। আৰু ৰংখিনি শুকোৱাৰ পিছত মই ইয়াত দিছোঁ ৰঙা ৰং ফেব্ৰিকৰ। লাহে লাহে কৰি গৈছোঁ আৰু ইয়াত মই পানী মিক্স নাই কৰা। পাতখনত মই দিছোঁ হালধীয়া, সেউজীয়া আৰু অলপমান কমলা ৰং। এই তিনিওটা ৰং মিক্স কৰি পেলাই মই কৰিছোঁ। টো কালাৰ কৰি হৈ যোৱাৰ পিছত মই দিছোঁ এটা বাৰ্নিছ কোট। এই বাৰ্নিছ কোটটোৱে আপোনাৰ মলাটো ভালকৈ থ'ব আৰু লগতে ইয়াত এটা গ্ল'জ এটা দিব।
গলাটো এতিয়া সজাব পৰা হৈ গৈছে। মই দুই প্ৰকাৰে সজাই দেখাইছোঁ আপোনালোকক। এটাত মই পদুম ফুল দিছোঁ আৰু আনটোত মই ওপঙি থকা যিবিলাক চাকি হয় সেই চাকিবিলাক দিছোঁ। আপোনালোকে যদি মোৰ আগৰ ভিডিঅ' এটা চোৱা নাই ওপঙি থকা চাকি কেনেকৈ বনাব পাৰি তেতিয়াহ'লে সেই ভিডিঅ'টো চাই ল'ব পাৰিব। আশা কৰিছোঁ আপোনালোকে ইয়াৰ পৰা অলপ হ'লেও কিবা এটা শিকিব পাৰিব বুলি। আৰু আহিবলগীয়া দীপাৱলী উৎসৱত আপোনালোকে নিজৰ ঘৰখন এনেদৰে সজাই তুলিব পাৰিব। এইটো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু আনৰ লগতো অলপমান শ্বেয়াৰ কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।